আজি কেইদিনমান পূৰ্বে নতুন দিল্লীত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমৰ নিযুক্তি সম্পৰ্কীয় এক প্ৰশ্নৰ উত্তৰত মৃণাল তালুকদাৰ ডাঙৰীয়াক কৈছে যে কেতবোৰ অসমীয়া ল'ৰাই কাম পাইছে তাত সমালোচনা কৰিব লগা নাই। দ্বিতীয়তে তেখেতে কৈছে যে স্কুলৰ মাষ্টৰৰ পৰা এল পি স্কুলৰ চাৰ্টিফিকেট লৈ যদি কোনোবাই বয়স বেছি হোৱাৰ পিছতো চাকৰি পাইছে তেতিয়াও আপত্তি কৰিব লগা নাই। মুখ্যমন্ত্ৰীৰ মুখত এনেধৰণৰ যি সময়ত আমি সকলোৱে স্বচ্ছতাৰ কথা কৈ থাকোঁ, দুৰ্নীতিমুক্ত অসমৰ কথা কৈ থাকোঁ, তেনে সময়ত এনেকুৱা বক্তব্য একেবাৰে শোভা নাপায়। তাকো ৰাষ্ট্ৰীয় পৰ্যায়ত হোৱা এখন কনক্লেভত যেতিয়া তেখেতে এনেকুৱা দায়সৰা মন্তব্য দিছে, আমি ভাবোঁ অসমৰ সকলো দুৰ্নীতিৰ বাবে মুখ্যমন্ত্ৰী মহোদয় ব্যক্তিগতভাৱে জগৰীয়া। বিশেষকৈ অসমত যি সময়ত লাখ লাখ নিবনুৱা যুৱক যুৱতী আছে আৰু বহু উচ্চ শিক্ষিত যুৱক যুৱতীয়ে তৃতীয় শ্ৰেণী চতুৰ্থ শ্ৰেণী চাকৰিৰ বাবে আবেদন কৰিছে, কিছুমান সফল হৈছে, কিছুমানে সফল হোৱা নাই। আনকি তৃতীয় শ্ৰেণীৰ চাকৰিত মই জনাত অসমৰ বহু ইঞ্জিনিয়াৰিং গ্ৰেজুৱেটেও এতিয়া নিযুক্তপ্ৰাপ্ত হৈ কাম কৰি আছে। তেনে সময়ত বয়সৰ চাকৰিৰ দেউনা পাৰ হোৱা আৰু এল পি স্কুলৰ চাৰ্টিফিকেট লৈ অসম চৰকাৰৰ স্বচ্ছ বুলি দাবী কৰা, নিযুক্তি পোৱা, অসমৰ এই চৰকাৰৰ নিযুক্তিৰ যে দুৰ্নীতিমুক্ত নহয় সেই কথা আমি আগতে কৈ অহাৰ নিচিনাকৈ এতিয়াও ক'ব বিচাৰিছোঁ। আৰু মুখ্যমন্ত্ৰীয়ে বিধানসভাত যেতিয়া কৈছিল যে এটা দুটা যদি দুৰ্নীতিৰ প্ৰমাণ পায় তেখেতে যিকোনো ধৰণৰ তদন্তৰ বাবে সাজু আছে, আমি এখন সৰ্বদলীয় হাউচ কমিটি বিচাৰিছোঁ আৰু চি বি আই তদন্ত বিচাৰিছোঁ। কোনটো আগত কৰে কোনটো পিছত কৰে সেয়া মুখ্যমন্ত্ৰী যিহেতু আমাৰ দলপতি বিধানসভাৰ তেখেতৰ ওপৰত এৰি দিছোঁ। তেখেত আমাৰ হাউচৰ নেতা, তেখেতে যেনেধৰণে বিচাৰে আমি তেনেধৰণে আগবাঢ়ি যাবলৈ প্ৰস্তুত। আৰু মুখ্যমন্ত্ৰীৰ এনে বক্তব্যক তীব্ৰভাৱে মই ধিক্কাৰ দিছোঁ, গৰিহণা দিছোঁ আৰু অসমৰ যুৱক যুৱতীৰ স্বাৰ্থত পুনৰবাৰ অসমৰ সকলো নিযুক্তি স্বচ্ছভাৱে দুৰ্নীতিমুক্ত হোৱাটো দাবী কৰিছোঁ। আজি কেইদিনমান পূৰ্বে নতুন দিল্লীত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমৰ নিযুক্তি সম্পৰ্কীয় এক প্ৰশ্নৰ উত্তৰত মৃণাল তালুকদাৰ ডাঙৰীয়াক কৈছে যে কেতবোৰ অসমীয়া ল'ৰাই কাম পাইছে তাত সমালোচনা কৰিব লগা নাই। দ্বিতীয়তে তেখেতে কৈছে যে স্কুলৰ মাষ্টৰৰ পৰা এল পি স্কুলৰ চাৰ্টিফিকেট লৈ যদি কোনোবাই বয়স বেছি হোৱাৰ পিছতো চাকৰি পাইছে তেতিয়াও আপত্তি কৰিব লগা নাই। মুখ্যমন্ত্ৰীৰ মুখত এনেধৰণৰ যি সময়ত আমি সকলোৱে স্বচ্ছতাৰ কথা কৈ থাকোঁ, দুৰ্নীতিমুক্ত অসমৰ কথা কৈ থাকোঁ, তেনে সময়ত এনেকুৱা বক্তব্য একেবাৰে শোভা নাপায়। তাকো ৰাষ্ট্ৰীয় পৰ্যায়ত হোৱা এখন কনক্লেভত যেতিয়া তেখেতে এনেকুৱা দায়সৰা মন্তব্য দিছে, আমি ভাবোঁ অসমৰ সকলো দুৰ্নীতিৰ বাবে মুখ্যমন্ত্ৰী মহোদয় ব্যক্তিগতভাৱে জগৰীয়া। বিশেষকৈ অসমত যি সময়ত লাখ লাখ নিবনুৱা যুৱক যুৱতী আছে আৰু বহু উচ্চ শিক্ষিত যুৱক যুৱতীয়ে তৃতীয় শ্ৰেণী চতুৰ্থ শ্ৰেণী চাকৰিৰ বাবে আবেদন কৰিছে, কিছুমান সফল হৈছে, কিছুমানে সফল হোৱা নাই। আনকি তৃতীয় শ্ৰেণীৰ চাকৰিত মই জনাত অসমৰ বহু ইঞ্জিনিয়াৰিং গ্ৰেজুৱেটেও এতিয়া নিযুক্তপ্ৰাপ্ত হৈ কাম কৰি আছে। তেনে সময়ত বয়সৰ চাকৰিৰ দেউনা পাৰ হোৱা আৰু এল পি স্কুলৰ চাৰ্টিফিকেট লৈ অসম চৰকাৰৰ স্বচ্ছ বুলি দাবী কৰা, নিযুক্তি পোৱা, অসমৰ এই চৰকাৰৰ নিযুক্তিৰ যে দুৰ্নীতিমুক্ত নহয় সেই কথা আমি আগতে কৈ অহাৰ নিচিনাকৈ এতিয়াও ক'ব বিচাৰিছোঁ। আৰু মুখ্যমন্ত্ৰীয়ে বিধানসভাত যেতিয়া কৈছিল যে এটা দুটা যদি দুৰ্নীতিৰ প্ৰমাণ পায় তেখেতে যিকোনো ধৰণৰ তদন্তৰ বাবে সাজু আছে, আমি এখন সৰ্বদলীয় হাউচ কমিটি বিচাৰিছোঁ আৰু চি বি আই তদন্ত বিচাৰিছোঁ। কোনটো আগত কৰে কোনটো পিছত কৰে সেয়া মুখ্যমন্ত্ৰী যিহেতু আমাৰ দলপতি বিধানসভাৰ তেখেতৰ ওপৰত এৰি দিছোঁ। তেখেত আমাৰ হাউচৰ নেতা, তেখেতে যেনেধৰণে বিচাৰে আমি তেনেধৰণে আগবাঢ়ি যাবলৈ প্ৰস্তুত। আৰু মুখ্যমন্ত্ৰীৰ এনে বক্তব্যক তীব্ৰভাৱে মই ধিক্কাৰ দিছোঁ, গৰিহণা দিছোঁ আৰু অসমৰ যুৱক যুৱতীৰ স্বাৰ্থত পুনৰবাৰ অসমৰ সকলো নিযুক্তি স্বচ্ছভাৱে দুৰ্নীতিমুক্ত হোৱাটো দাবী কৰিছোঁ।